হয়তো অসুবিধা হৈ যায়, গাড়ীখন অনাৰ আগতে দাদা আহিব গাড়ীখন চাব নিব, যেতিয়া আমি চাবলৈ যাম আনিবলৈ যাম কিবা এটা মানে কয় আৰু, মই ফেমিলি আহিছোঁ কাৰণে মই গাড়ীখন দিব নোৱাৰোঁ এতিয়া, বা মই প্লেনিং চেঞ্জ কৰি দিলোঁ গাড়ীখন নিবিকো, তেনেকুৱা ধৰণৰ। হাই এভৰিৱান, গুড মৰ্ণিং, কি খবৰ? আশা কৰিছোঁ ভাল হ'বলৈ। তো আছোঁ বৰ্তমান গুৱাহাটীত, আমি আহি আছোঁ মানে ৰাতি আহিলোঁ, পালোহি গুৱাহাটী পালোহি আৰু, এতিয়া আকৌ জালুকবাৰী যাব লাগিব। এইখন যিখন আমাৰ হোণ্ডা এমেজ আছিল, 2013 মডেল পেট্ৰল আছিল, এই গাড়ীখনে ডেলিভাৰী কৰিবলৈ বুলি ওলাই মেলি আহিলোঁ ঘৰৰ পৰা যোৱাকালি ৰাতি, গধূলি হোৱা নাছিল ন পোৱালি, সন্ধিয়া সন্ধিয়া হয় নাই। আমাৰ লগত আহিছে আমাৰ লোহা ভাই, মেইন লোহা। তো এতিয়া আমি গুৱাহাটী পালোহি জাষ্ট, তাতে ইয়াতে পেট্ৰল পাম্পত পেট্ৰল আৰু অলপ 200 টকামান ভৰাই ল'লোঁ, 1950 টকা ভৰাইছিলোঁ আৰু 2150 টকা টোটেল পেট্ৰল ইয়ালৈকে ভৰাইছোঁ এম এজত। ইমান বেছিও মাইলেজ নিদিয়ে, কমো নিদিয়ে, ধৰক এনেই 19 বুলি দেখাই আছিল না, 19 কিলোমিটাৰ দেখাই আছিল, 19 কিলোমিটাৰ দেখাওঁতে এতিয়া আমি পাওঁলোহি ইয়াত, আৰু 200 টকামান ভৰাই লৈছোঁ। এতিয়া টেষ্ট ড্ৰাইভ টেষ্ট ড্ৰাইভ কৰিব লাগিব না দাদাকো, আৰু দাদাজন হৈছে হাজোৰ হয়, হাজোৰ পৰা তেওঁ ওলাই আহোঁতে 1 ঘণ্টামান লাগিব। তেওঁ মই ক'লোঁ যে 4 বজাত আপুনি সাৰ পাই যাব, তেওঁ শুই আছিলে 6 বজাত সাৰ পাইছে, আৰু এতিয়া তেওঁ ওলাই মেলি আহিছে আৰু। তাকে আমিও ইয়াৰ পৰা এতিয়া খানাপাৰা NRL তেলডিপুতে আছোঁ, ইয়াৰ পৰা এতিয়া যাওঁ আৰু জালুকবাৰীলৈকে যাওঁ। জালুকবাৰীত তেওঁক পটাপট গাড়ীখন দি আকৌ বাছ পাওঁ নে পাওঁ ঠিকনা নাই, পটাপট ISBTত আহিব লাগিব, তাৰপিছত যাব লাগিব, এনেকৈ বুলি ওলাই মেলি আহিলোঁ আৰু। বাকী দেখা যাওক দিনটো কেনেকুৱা ধৰণে যায়, কিবাকিবি গাড়ীও পাওঁ নেকি চাওঁ ইয়াৰ পৰা যাবলৈ, নাপালেতো ছুপাৰতে যাব লাগিব, কেনেকুৱা ধৰণে দিনটো যায় চাই থাকক, ভিডিঅ'টো এণ্ডিঙলৈকে চালে গম পাবই। বাকী আৰু এতিয়া ধুনীয়াকৈ আহি আছোঁ, হ'লোঁ অলপ অলপ আগত আপোনাৰ খানাপাৰাত আগত শুইছিলোঁ না, গাড়ীখন চাইড কৰি দুইটাই মানে 2 ঘণ্টা 2.5 ঘণ্টামান শুইছোঁ আৰু, মানে একে কণ্টিনিউ নহয়, য'ত বেছি টোপনি ধৰে তাতে অলপ জেগাটো চাই মেলি আৰু 1.5 ঘণ্টা শুওঁ, 1 ঘণ্টা শুওঁ, তাৰপিছত আহি যাওঁ, ছিট বেল্টটো লগাই দিছোঁ। তো তেনেকুৱা ধৰণে আহি আছোঁ। বাকী এতিয়া ইয়াৰ অলপ আগত 1 ঘণ্টামান হ'লোঁ, তাৰপৰা নোহাই ক'লে যে ফোন কৰ মানুহটোলে, মানে বহুত দেৰি ফোন তোলা নাছিল বোলো, তাৰপিছত ফোন কৰোঁতে তুলিলে আৰু শুয়ে আছিল বোলে, কালি হোৱা দেৰি হ'ল এনেকৈ বুলি ক'লে, অলপ লেট হ'ব আৰু, উপায় নাই, দেখা যাওক বাকী কেনেকুৱা ধৰণে দিনটো যায়, আপোনালোকে ভিডিঅ'টো এণ্ডিঙলৈকে চালে গম পাবই। অলপ বাকী এয়াই আৰু, গুড মৰ্ণিং গুৱাহাটী, জীৱন জিন্দাবাদ, অলপ ভিডিঅ'টো আৰম্ভ কৰক। হয় হেল্ল, বাকী চাহ পানী তাহ পানী খাবি নেকি পোৱালি? খাব যাব লাগে, ক'ত খাবি? হোটেলত খাবি, এতিয়া চাহ পানীও খাব লাগে, টোপনি চোপনি কাটি যায় না চাহ পানী খালে, হয়নে? বলক, গুৱাহাটী ISBTতে আছোঁ আৰু হাজোৰ পৰা দাদাহঁত আহিছিল, দাদাহঁতে গাড়ীটো টেষ্ট ড্ৰাইভ কৰিলে। ইঞ্জিন কেনে পাইছে এতিয়া? খালি বডিত অলপ চলপ কাম আছে, সেইটোতো আগতে কৰিলো হৈছে আপোনাক, বাকী ডিল কৰি ভাল লাগিল। আপোনালোকৰ হাজোত ঘৰ আছিল? হয় হয়, এই দাদাও আহিছিল লগত, ভাল লাগিলে দাদা লগ পাই, আকৌ লগ পাম বাৰু এইফালে দাদা, ঠিক আছে, গৈ থাকিব দিয়ক দেই, দিয়ক দিয়ক, মই পালে আপডেট দিম বাৰু, চাই থাকিব, ঠিক আছে বাৰু, দিয়ক হ'ব, দিয়ক দিয়ক। ভিডিও চাই আছে, পুরা জীবন দিন দেব, জীবন দিন দেব। তো কেসটো কি হল গাইস, আপনার সুপার উঠিলো আর নগাঁওত আমি এখন গাড়ি চাম বলে ভাবছিল, তো নগাঁওর কেসটো কি হল মানে, কেমন খবর দাদা এজনে কৈ আছিলে আহিবা নিবা আহিবা নিবা, বাট আপনার যেটা আমি আহিম বলে গেলো তেতিয়া কলে বোলে ফ্যামিলি ইস্যু হয়ে আছে, গাড়িখন 2 এদিন পিছতে দিম বলে এনেকে কৈছে, প্রায় তেনেকুৱা কেস হৈ আছে, মানে কেতিয়াবা মানে মাতি থাকে আহি যাম বুলি যেতিয়া কম ন, তাৰপিছত অকণমান দিগদাৰি হয়, মানে কিবা নহয় কিবা এটা ইচ্যু ওলাই গাড়ীখন নিদিওঁ বুলি কয়, তেনেকুৱা হয় মানে। লাষ্ট টাইমত নগাঁৱৰ সেইটোৱে হৈছে, আৰু এটা ক'ৰবাত হৈছিলে এনেকুৱা, উপায় নাই ৰৈ দিওঁ। তাৰপিছত এতিয়া আপোনাৰ চুপাৰত উঠিছোঁ, যোৰহাটত নামিম, যোৰহাটত গৈহে দেখা যাব কি হৈ আছে আৰু চাই থাকোঁ। বাকী লোহাবাই পুৰা জীৱন জিন্দাবাদৰ ভিডিঅ' চাই আছে, ভাল লাগে ল'ৰাৰ ভিডিঅ' চাই, ভাল লাগে, বিগ ফেন নেকি? বিগ ফেন, বিগ ফেন। চুপাৰৰ পৰা নামি এইবাৰ আপোনাৰ আকৌ ট্ৰেভেলাৰ মৰাণ দেখি,
লোকেশ পালোহি বিন্দাস আপনার ডিমো, ডিমোর পর আপনার গাড়িতে আহিল লোহা ভাগ আপনার জেন স্টিলও লো গেছিল পোয়ালি দুটা, হ্যাঁ এটিকিটা গোলগে বাকি লোহা বাই বাই কাইলে আক লগ পাম, হ্যাঁ লোহা অবস্থা বেয়া সব তো পলি খুই আইছে পুরো, ঠিক আছে বাই বাই গুড নাইট। বিন্দাস পালোহি ঘৰ, এতিয়া 9টা বাজিলে, মজাকে গা চা ধুম, বাকী কি কম, বাকী আমাৰ আপডেটবিলাক গম পায়। এইফালে ডাষ্টাৰ আছে, এইফালে এইখনটো বহুৱে আছে, এইখন আজি কোনোবা এজন কাষ্টমাৰে চাবলৈ আহিছিলে দুলীয়াজনৰ পৰা, চাইছে কিন্তু দামটো অলপ কম দিছে। আমি কৈ আছোঁ যে 2,50 লাগিব ইনক্লুডিং ট্ৰান্সফাৰ, 8,000 টকা চালান আছে, 2,000 ট্ৰান্সফাৰ যাব, টোটেল 10,000 তেনেকুৱাই খৰচা ওলাই আছে, 250 ইনক্লুডিং ট্ৰান্সফাৰ। তেওঁ অকণমান দামটো কমাই দিছিলে কাৰণে আমি দিব নোৱাৰিলোঁ। তেওঁ মানে ইছ্যু পাইছোঁ বুলি কৈ আছে গাড়ীখনত, ইছ্যু মানে আপোনাৰ এই ৱাইপাৰ ব্লেডকেইটা বুলি চেঞ্জ কৰিব লাগিব, ৱাইপাৰ ব্লেডকেইটা চেঞ্জ কৰি দিম কাইলৈ আমি। বাকী আপোনাৰ আৰু কিবা এটা কৈছিলে, অঁ চেল্ফটো বোলে অকণমান লংকৈ লৈছে বুলি কৈছে, চেল্ফৰ কাৰ্বনটো চেঞ্জ কৰি দিম বাৰু, চেল্ফটো অকণমান আপোনাৰ লাহেকৈ লয়, তো এইটো চেল্ফৰ কাৰ্বনটো চেঞ্জ কৰি দিম, এইকেইডাল চেঞ্জ কৰি দিম কাইলৈ, বাকী দেখা যাওক আৰু কি হয় নেকি। ৱাইপাৰনো কি আৰু এইকেইডাল সলাব লাগিব, বাকীটো ঠিকেই দেখি আছোঁ, তেওঁ যাৰ যি ইচ্ছা আৰু ক'তনো টিপ টপকৈ পাব হয়, নহ'লেতো একদম নতুন গাড়ী শ্ব'ৰুমৰ পৰাই আনিব লাগিব নেকি, অলপতো কাম থাকেই পুৰণি গাড়ী সৰুৰা, কিন্তু ইমানো ডাঙৰ ইচ্যু নহয়, ইঞ্জিনটো মেইন, ইঞ্জিনৰ একো ইচ্যু নাই, এচি ইচ্যু নাই, বাকী টায়াৰ্ছ এইবিলাকতো আপোনালোকে দেখিছে এইখনত, বাকী এইফালে আপডেটটো দেখা পাইছে নহয়, এইফালে আপোনাৰ মাইক্ৰাখন বুক কৰি আছে, দুদিনমান পিছত নিম কৰিছে জেষ্ট, আৰু সিফালে আপোনাৰ টিয়াগো, এইখন নহয় ফিগো ফিগো, বাকীনো কি ক'ম, দিনটো এনেকুৱা ধৰণে গ'ল, আৰু আহোঁতে চাম বুলি ভাবিছিলোঁ এখন গাড়ী, বাট গম পায় আৰু মানুহৰ বাহানা বুলি নকওঁ একচুৱেলি, হয়তো অসুবিধা হৈ যায়, কিন্তু গাড়ীখন অনাৰ আগতে দাদা আহিব গাড়ীখন চাব নিব, যেতিয়া আমি চাবলৈ যাম আনিবলৈ যাম কিবা এটা মানে কয় আৰু, মই ফেমিলি আহিছোঁ কাৰণে মই গাড়ীখন দিব নোৱাৰোঁ এতিয়া, বা মই প্লেনিং চেঞ্জ কৰি দিলোঁ গাড়ীখন নিবিকো, তেনেকুৱা ধৰণৰ, তো সেইটো কাৰণে আমি চব মানুহক বিশ্বাসত লৈ গাড়ী আনিবলৈ বা চাবলৈ নাযাওঁ, প্ৰপাৰ ডকুমেণ্ট ক্লিয়াৰ হ'লেহে যাওঁ মানে, সেইকাৰণে আগতীয়াকৈ আমি NOC চেনঅচি বিচাৰি লওঁ, যি কি নহওক এনেকৈ চলি থাকিব নেকি, বাকীনো কি ক'ম, উপায় নাই, দিনটো এনেকুৱা ধৰণে গ'ল। আপোনালোকৰ ভিডিঅ'টো ইমান হ'বলৈ চোৱা নাই, বহুত বেছি ধন্যবাদ, নেক্সট ভিডিঅ'ত আকৌ লগ পাম, বাই বাই, চি ইউ, লাভ ইউ অল।